নমস্কাৰ, মই হেমন্ত কুমাৰ ৰয়। তৰ্ক বিজ্ঞান আৰু দৰ্শনৰ অনলাইন ক্লাছলৈ সবকে আকৌ এবাৰ স্বাগতম। আজি আমি আলোচনা কৰিম উচ্চতৰ মাধ্যমিক আৰু বিএ ছাত্ৰ ছাত্ৰীসকলৰ বাবে তৰ্ক বিজ্ঞানৰ এটি গুৰুত্বপূৰ্ণ বিষয়, তৰ্ক বিজ্ঞান অধ্যয়নৰ উপযোগিতা বা উপকাৰিতা। যিসকল ছাত্ৰ ছাত্ৰীয়ে উচ্চতৰ মাধ্যমিকত তৰ্ক বিজ্ঞানক এটি বিষয় হিচাপে লৈছে বা বিএ ক্লাছত বিএ প্ৰথম ষাণ্মাসিকত যিসকল ছাত্ৰ ছাত্ৰীয়ে তৰ্ক বিজ্ঞানক অনাৰ্ছ হিচাপে লৈছে বা যিসকল ছাত্ৰ ছাত্ৰীয়ে ৰেগুলাৰ হিচাপে তৰ্ক বিজ্ঞানক বিষয় হিচাপে লৈছে, তেওঁলোকৰ কাৰণে এই বিষয়টো এটি গুৰুত্বপূৰ্ণ। এইটো হৈছে তৰ্ক বিজ্ঞান অধ্যয়নৰ উপযোগিতা বা উপকাৰিতা, অৰ্থাৎ তৰ্ক বিজ্ঞান অধ্যয়ন কৰি আমাৰ কি লাভ হয়। তো এই বিষয়টো পঢ়িব তৰ্ক বিজ্ঞানৰ স্বৰূপ আৰু পৰিসৰ নামৰ অধ্যয়টোৰ ভিতৰত। আলোচনালৈ আগবঢ়াৰ আগতে দৰ্শন আৰু তৰ্ক বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ, যদি মোৰ তৰ্ক বিজ্ঞান আৰু দৰ্শনৰ সকলো ক্লাছ চাব বিচৰা তেনেহ'লে ফেচবুক পেজত লাইক বা ফলো কৰিব আৰু ইউটিউব চেনেল হেমন্তজ ক্লাছৰুম ছাবস্ক্ৰাইব কৰিব। যি নহওক, আজিৰ আলোচ্য বিষয় আমাৰ তৰ্ক বিজ্ঞানৰ অধ্যয়নৰ উপযোগিতা। তৰ্ক বিজ্ঞান যুক্তি বা অনুমান সম্পৰ্কীয় বিজ্ঞান। ইতিমধ্যে আন এটা ক্লাছত এই সম্পৰ্কে আলোচনা কৰা হৈছে, তৰ্ক বিজ্ঞান কাক কয়, তৰ্ক বিজ্ঞানৰ পৰিসৰ বা আলোচ্য বিষয়বস্তু, এই সম্পৰ্কে আমি ইতিমধ্যে আলোচনা কৰিছোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে সেই ক্লাছসমূহ চোৱা নাই তেওঁলোকে ইউটিউবত বা ফেচবুকত গৈ সেই ক্লাছখিনি চাব পাৰে। তৰ্ক বিজ্ঞান যুক্তি বা অনুমান সম্পৰ্কীয় বিজ্ঞান। যুক্তি কিদৰে বৈধ হয় বা বৈধ যুক্তি অবৈধ যুক্তিৰ পৰা কেনেদৰে পৃথক, এই সম্পৰ্কে কিছুমান নীতি নিয়ম আৰু পদ্ধতিৰ জ্ঞান দিয়াই তৰ্ক বিজ্ঞানৰ মূল উদ্দেশ্য। যুক্তি বা অনুমান কিদৰে গঠন কৰিলে যুক্তি বা অনুমান শুদ্ধ বা বৈধ হ'ব, তৰ্ক বিজ্ঞানে সেই সম্পৰ্কে কিছুমান নীতি নিয়ম আৱিষ্কাৰ কৰে, নীতি নিয়মৰ নিৰ্দেশ দিয়ে, আৰু সেই সম্পৰ্কে তৰ্ক বিজ্ঞান হৈছে এটা আদৰ্শনিষ্ঠ বিজ্ঞান। কিদৰে আমি যুক্তি গঠন কৰিব লাগে, যুক্তি কেনেদৰে বৈধ হয়, এই সম্পৰ্কীয় যুক্তি বা অনুমান সম্পৰ্কীয় সকলো বিষয় তৰ্ক বিজ্ঞানত আলোচনা কৰা হয়। গতিকে জ্ঞানৰ দিশৰ পৰা মানৱ জীৱনত তৰ্ক বিজ্ঞানৰ যথেষ্ট প্ৰয়োজনীয়তা বা উপকাৰিতা আছে। এই প্ৰয়োজনীয়তাৰ দিশসমূহ আমি এটা এটাকৈ আলোচনা কৰিম। তো প্ৰথম কথা হৈছে তৰ্ক বিজ্ঞান তৰ্কশাস্ত্ৰ মানুহক শুদ্ধভাৱে চিন্তা বা অনুমান কৰিবলৈ শিক্ষা দিয়ে। তৰ্ক বিজ্ঞানে চিন্তা কৰিবলৈ নিশিকায়। চিন্তা মানুহৰ স্বাভাৱিক প্ৰবৃত্তি, মানুহ চিন্তা কৰিবলৈ এইটো মানুহ চিন্তা কৰিবই, এইটো স্বাভাৱিক শক্তি। কিন্তু তৰ্ক বিজ্ঞানে শিকায় কি, মানুহক শুদ্ধভাৱে চিন্তা বা অনুমান কৰিবলৈ শিক্ষা দিয়ে। তো তৰ্ক বিজ্ঞান অধ্যয়নৰ ফলত আমাৰ চিন্তা শুদ্ধ হয় আৰু সুসংহত হয়, অনুমান শুদ্ধ হয়, সকলো জ্ঞান নিৰ্ভুল বা যথাৰ্থ হয়। গতিকে তৰ্ক বিজ্ঞান হৈছে শুদ্ধ চিন্তাৰ এক উপযোগী বিজ্ঞান হৈছে, এইটো প্ৰথম কথা। কিন্তু এই সম্পৰ্কে কিছুমান আপত্তিও থকা দেখা গৈছে, বিষয়টো লৈ বহুতো পদ্ধতিয়ে আপত্তি কৰিছে। তেওঁ কিছুমানে ক'ব বিচাৰে যে চিন্তাটো চবেই কৰে, চিন্তা কিছুমান মানুহ তৰ্ক বিজ্ঞান অধ্যয়ন নকৰিও শুদ্ধভাৱে চিন্তা কৰিব পাৰে, বা তৰ্ক বিজ্ঞান অধ্যয়ন কৰিলে যে শুদ্ধভাৱে চিন্তা কৰা যাব তাৰ নিশ্চয়তা ক'ত। তো এই ক্ষেত্ৰত এটা কথা স্পষ্টকৈ কোৱা ভাল হৈছে, তৰ্ক বিজ্ঞানে মানুহক চিন্তা কৰিবলৈ নিশিকায়, তৰ্ক বিজ্ঞানে কেৱল শুদ্ধভাৱে চিন্তা বা অনুমান কৰিবলৈ শিকায়। তৰ্ক বিজ্ঞানে মানুহক কি কৰে, তৰ্ক বিজ্ঞানে মানুহক চিন্তা বা অনুমান কৰিবলৈ নিশিকায়। তৰ্ক বিজ্ঞানে কি শিকায়, চিন্তা বা অনুমান কৰাটো মানুহৰ এক জন্মজাত শক্তি, মানুহ চিন্তা কৰিব জন্মগত।
তর্ক বিজ্ঞানে সেই নিয়ম আৰু পদ্ধতি সম্পৰ্কে জ্ঞান প্ৰদান কৰে যিবোৰ উলংঘা কৰিলে যুক্তি বা অনুমান দোষযুক্ত হয়। গতিকে তর্ক বিজ্ঞান অধ্যয়ন কৰিলে যুক্তি বা অনুমান সম্পৰ্কীয় দোষ ত্ৰুটিৰ জ্ঞান লাভ কৰিব পাৰি। এইবোৰক পৰিশুদ্ধ কৰি শুদ্ধভাৱে বা বৈধভাৱে অনুমান বা যুক্তি গঠন কৰিব পাৰি। বুজিছে, তর্ক বিজ্ঞানে চিন্তা কৰিবলৈ নিশিকায়। তর্ক বিজ্ঞানে কি কৰে, কিছুমান নীতি নিৰ্দেশনা নিয়ম নীতির কথা কয়, সেইবোৰ আমি যদি অনুসরণ করো তাহলে আমি সদায় শুদ্ধভাবে চিন্তা করব পাৰিম, শুদ্ধভাবে বা বৈধভাবে কোনো যুক্তি গঠন করব পাৰিম। সেই কারণে কোৱা হৈছে তর্ক বিজ্ঞানে মানুহৰ চিন্তা শক্তি বা তর্ক শক্তি প্রদান নকৰে, বৰং মানুহৰ চিন্তা শক্তি বা তর্ক শক্তি অধিক সুনিয়ন্ত্রিত করে। তর্ক বিজ্ঞানের জ্ঞানের সমৃদ্ধ এজন ব্যক্তিয়ে যদি কোনো অনুমান বা চিন্তা করে তেনহলে তেও আরো অধিক পারদর্শিতারে চিন্তা বা অনুমান করিব পারে। গতিকে তর্ক বিজ্ঞান হইছে পরিশোধাত্মক বিজ্ঞান, তর্ক বিজ্ঞান সৃজনীমূলক বিজ্ঞান নহয়। লজিক ইজ নট ক্রিয়েটিভ বাট কারেক্টিভ। হইছে, এইখিনি কথা হইছে প্রথম। দ্বিতীয় কথা হইছে, তর্ক বিজ্ঞান অধ্যয়ন করিলে, আমি যদি তর্ক বিজ্ঞান অধ্যয়ন করো, তর্ক বিজ্ঞান অধ্যয়ন করিলে আমি যুক্তির বৈধতা বিচার করিব পাৰো। যুক্তি এটা বৈধ ন অবৈধ, যিকোনো এটা যুক্তি সাধারণ জ্ঞানেরে আমি সেই যুক্তিটো যুক্তির বৈধতা অবৈধতা বিচার করাটো আমার পক্ষে সম্ভব নহয়। কিন্তু যদি আমি তর্ক বিজ্ঞান অধ্যয়ন করো তেনহলে এটা যুক্তিক আমি সহজে তাক বৈধ নে অবৈধ সেই সম্পর্কে জানিব পাৰিম বা যুক্তিটো বৈধ নে অবৈধ তা নির্ণয় করিব পাৰিম। কপিয়ে সেইকাৰণে কৈছে, আই এম কপি নামৰ এজন তৰ্ক বিজ্ঞানী কৈছে, তৰ্ক বিজ্ঞানৰ সঠিক জ্ঞানে মানুহৰ বৈধ যুক্তি গঠনৰ দক্ষতা বৃদ্ধি কৰে আৰু যিকোনো যুক্তিৰ বৈধতা বিচাৰ কৰাৰ বাবে কিছুমান বিশেষ পদ্ধতি আৰু নীতি নিয়মৰ শিক্ষা দিয়ে। কৈছে, তৰ্ক বিজ্ঞান যদি আমি মানে সঠিক জ্ঞান লাভ কৰো তেনেহলে যুক্তি গঠনৰ দক্ষতা আমাৰ বৃদ্ধি হয় আর যিকোনো একটা যুক্তি বৈধতা বিচার করার ক্ষেত্র আমি বিশেষ পদ্ধতি আর নীতি নিয়মের জ্ঞান পাও তর্ক বিজ্ঞান অধ্যয়ন করলে। তিন নম্বর কথা হচ্ছে উপযোগিতাটা, হচ্ছে তর্ক বিজ্ঞান অধ্যয়নের ফলত মানুষের মনের পড়া, তর্ক বিজ্ঞান যদি আমি অধ্যয়ন করো তাহলে আমার মনের পড়া কি হয়, সংশয় অন্ধবিশ্বাস কুসংস্কার আদি নেতিবাচক মানসিক অবস্থাবোৰ আঁতৰি যায়। তর্ক বিজ্ঞান অধ্যয়ন করলে আমার মনের পড়া এনেকা নেতিবাচক অধ্যায়বর অন্ধবিশ্বাস কুসংস্কার আদির দরে নেতিবিশ্বাস নেতিবাচক মানসিক অবস্থাবর নাইকিয়া হয়। তর্ক বিজ্ঞানে আমার বৌদ্ধিক ক্ষমতা তীক্ষ্ণ করে তোলে, ইয়ার ফলত আমি যিকোনো বিষয়কে সূক্ষ্মভাবে বিচার বিশ্লেষণ করবলে শিখো। আমি যদি তর্ক বিজ্ঞান অধ্যয়ন করো তর্ক বিষয়বর এনেকা যে তেনেকা একটা মানসিক আমাক হেবিট হয়ে যায়, অভ্যাস হয়ে যায় যে আমি যিকোনো বিষয়কে সূক্ষ্মভাবে বিচার বিশ্লেষণ করবলে শিখো যদি আমি তর্ক বিজ্ঞানক অধ্যয়ন করো। ফলত যুক্তির সহায়ত জ্ঞান অর্জন করবলে সুবিধা হয়। ফলত যিকোনো বিষয়ে আমি জ্ঞান লাভ করবলে হলে মানে তর্ক বিজ্ঞান অধ্যয়ন করলে যিকোনো বিষয়ের জ্ঞান লাভ করার ফলত সুবিধা হয়, কারণ যিকোনো বিষয়ক তেতিয়া আমি সূক্ষ্মভাবে বিচার বিশ্লেষণ করবলে সমর্থ হন। চতুর্থ কথা হচ্ছে, তর্ক বিজ্ঞান অধ্যয়ন এক প্রকার মানসিক ব্যায়াম। শরীরক সুস্থ রাখবলে যদরে আমার শারীরিক ব্যায়ামের প্রয়োজন হয় অনুরূপভাবে মনক বা মস্তিষ্কক সুস্থ রাখবলে হলে আমার মানসিক ব্যায়ামের প্রয়োজন হয় আর এই ব্যায়াম সমাধা করা হয় তর্ক বিজ্ঞান অধ্যয়নের দ্বারা। গতি তর্ক বিজ্ঞান অধ্যয়নের ফলত আমার মনের অনুশীলন হয়, যিকোনো বিষয়ের শুদ্ধভাবে বিচার করিব পৰা ক্ষমতা অর্জন করিব পৰা যায়, ফলত আমার বিচার বুদ্ধি অধিক উন্নত আর সক্রিয় হয়ে উঠে। বুঝছে, তর্ক বিজ্ঞান এক প্রকার মেন্টেল জিমনাস্টিক, এটা এক্সারসাইজ বলে কোৱা হৈছে, কারণ এই তর্ক বিজ্ঞানের বিষয়বার ইমান সূক্ষ্ম যে এইটো যদি আমি তর্ক বিজ্ঞান অধ্যয়ন করে থাকো তেনহলে আমার মানসিক ব্যায়ামটা হয়ে থাকে, তার ফলত আমি যিকোনো বিষয়কে সূক্ষ্মভাবে চিন্তা করব পাৰো, বিচার বুদ্ধি আমার অধিক উন্নত হয়
আৰু সক্ৰিয় হৈ উঠে যদি আমি তৰ্কবিজ্ঞানক সঠিকভাৱে অধ্যয়ন কৰোঁ। তৰ্কবিজ্ঞান অলংকাৰ শাস্ত্ৰৰ মেৰুদণ্ড। কিয় কোৱা হৈছে অলংকাৰ শাস্ত্ৰৰ মেৰুদণ্ড? তৰ্কবিজ্ঞানৰ জ্ঞান অলংকাৰ শাস্ত্ৰ প্ৰয়োগ কৰিলে মানুহ আৰু অধিক হৃদয়গ্ৰাহী ভাষাৰে মানুহৰ মন আকৰ্ষণ কৰিব পাৰে। তৰ্কবিজ্ঞানসন্মত জ্ঞান যদি আমি অলংকাৰ শাস্ত্ৰত প্ৰয়োগ কৰিলে মানুহ আৰু অধিক হৃদয়গ্ৰাহী ভাষাৰে মানুহৰ মন আকৰ্ষণ কৰিব পাৰে। অলংকাৰ শাস্ত্ৰত কি বক্তৃতা, লিখা মেলা আদিৰ দ্বাৰা মানুহক আকৰ্ষিত কৰাৰ এক কলা। তৰ্কবিজ্ঞানত যুক্তি সম্পৰ্কীয় বিজ্ঞান এনেকুৱা যদি ইয়াত আমি অলংকাৰ শাস্ত্ৰৰ দ্বাৰা প্ৰভাৱিত হয় আমাৰ ভাবাবেগ, তৰ্কবিজ্ঞানৰ দ্বাৰা আমাৰ বুদ্ধি প্ৰভাৱিত হয়। গতিকে অলংকাৰ শাস্ত্ৰৰ লগত তৰ্কবিজ্ঞানৰ জ্ঞান মিশ্ৰিত হ'লে ই অধিক আকৰ্ষিত হৈ উঠে। মানে ছয় নম্বৰ বিষয়টো হৈছে তৰ্কবিজ্ঞান অধ্যয়ন কৰিলে কি হয়, তৰ্কবিজ্ঞান সকলো বিজ্ঞানৰে ভিত্তিভূমি। মানে সকলো বিজ্ঞানেই তৰ্কবিজ্ঞানৰ ওপৰত নিৰ্ভৰশীল। তৰ্কবিজ্ঞানে বৈধ অনুমানৰ নিয়ম সম্পৰ্কে জ্ঞান দিয়ে। অনুমান কেনেদৰে বৈধ হয় সেই সম্পৰ্কে তৰ্কবিজ্ঞানে জ্ঞান দিয়ে। অনুমানৰ লগত তৰ্কবিজ্ঞানৰ কিছুমান আনুষংগিক প্ৰক্ৰিয়া যেনে সংজ্ঞা, বিভাজন, শ্ৰেণীকৰণ ইত্যাদিৰ বিষয়ে জ্ঞান দিয়ে। তৰ্কবিজ্ঞান অনুমান সম্পৰ্কে জ্ঞান দিয়ে। অনুমানৰ লগতে কিছুমান আনুষংগিক প্ৰক্ৰিয়া আছে যেনে সংজ্ঞা, বিভাজন, শ্ৰেণীকৰণ ইত্যাদি বিষয়ৰ জ্ঞান দিয়ে। প্ৰত্যেক বিজ্ঞানত অনুমান, সংজ্ঞা, শ্ৰেণীকৰণ আদি প্ৰক্ৰিয়াবোৰৰ প্ৰয়োজন হয়। এই প্ৰক্ৰিয়াবোৰ অবিহনে বৈজ্ঞানিক নিয়মসমূহ প্ৰতিষ্ঠিত হ'ব নোৱাৰে। সেইকাৰণে তৰ্কবিজ্ঞানক প্ৰত্যেক বিজ্ঞানৰ প্ৰথম ভিত্তিভূমি বুলি কোৱা হয়। এই বিজ্ঞানক সুনিৰ্দিষ্ট পদ্ধতি প্ৰদান কৰে। গতিকে তৰ্কবিজ্ঞান হ'ল বিজ্ঞানৰ বিজ্ঞান, বুজিছে? তাৰ বিজ্ঞানত প্ৰত্যেক বিজ্ঞানত অনুমান, সংজ্ঞা, শ্ৰেণীকৰণ ইত্যাদি প্ৰক্ৰিয়াবোৰৰ প্ৰয়োজন হয় আৰু এই সকলো বিষয় পোৱা যায় তৰ্কবিজ্ঞান অধ্যয়ন কৰিলে। সেইকাৰণে কোৱা হৈছে তৰ্কবিজ্ঞান সকলো বিজ্ঞানৰে ভিত্তিভূমি। সাত নম্বৰটো হৈছে তৰ্কবিজ্ঞান কোনো বিষয়ৰ পূৰ্ণ জ্ঞান প্ৰাপ্তকৰণত সহায় কৰে। তৰ্কবিজ্ঞানে যিকোনো বিষয়ৰ পৰিপূৰ্ণ জ্ঞান লাভ কৰাত সহায় কৰে। কৈছে যিকোনো বিষয়ৰে পৰিপূৰ্ণ জ্ঞান লাভ কৰাত সহায় কৰে। যিকোনো বিষয়ৰে পূৰ্ণ জ্ঞান তেতিয়াই হয় যেতিয়া তাৰ লগত জড়িত পদ, বচন তথা অনুমান বা যুক্তিক ভালদৰে উপলব্ধি কৰিব পাৰি। আমি যিকোনো বিষয়ৰ পূৰ্ণ জ্ঞান লাভ কৰিবলৈ হ'লে সেই বিষয়টোৰ লগত জড়িত পদ, বচন, অনুমান বা যুক্তিক ভালদৰে উপলব্ধি কৰিব লাগিব। আৰু এনে ক্ষেত্ৰত কোনে সহায় কৰে? তৰ্কবিজ্ঞানে। যদি তৰ্কবিজ্ঞান আমি অধ্যয়ন কৰোঁ তেনেহ'লে পদ কাক কয়, বচন কাক কয়, অনুমান যুক্তি বস্তু কি, এই সকলোখিনি জ্ঞান আমি তৰ্কবিজ্ঞানৰ পৰা লাভ কৰোঁ। সেইকাৰণে কোৱা হৈছে সকলো বিষয়ৰ জ্ঞান তৰ্কশাস্ত্ৰৰ পৰা লাভ কৰা যায়। এই সকলো বিষয়ৰ জ্ঞান তৰ্কশাস্ত্ৰৰ পৰা লাভ কৰা যায় আৰু এই অৰ্থত কোৱা হৈছে তৰ্কবিজ্ঞান কোনো বিষয়ৰ পূৰ্ণ জ্ঞান প্ৰাপ্তকৰণত সহায় কৰে। এতিয়া আঠ নম্বৰ কথা হৈছে তৰ্কবিজ্ঞান অধ্যয়ন কৰিলে বৈজ্ঞানিক তত্ত্বসমূহ সঠিকভাৱে জানিব পাৰি। বৈজ্ঞানিক যিমান তথ্য আছে, ফেক্ট আছে, ডাটা আছে, সেই সকলোখিনিক আমি সঠিকভাৱে জানিব পাৰোঁ তৰ্কবিজ্ঞান যদি আমি অধ্যয়ন কৰোঁ। যিকোনো বৈজ্ঞানিক পদ বা ধাৰণাৰ বাস্তৱ স্বৰূপ তাৰ সংজ্ঞাৰ দ্বাৰাই জানিব পাৰি। যিকোনো বৈজ্ঞানিক পদ বা ধাৰণা, বৈজ্ঞানিক যিমান বিষয়বস্তু আছে তাৰ বাস্তৱ স্বৰূপ আমি জানিব পাৰোঁ সংজ্ঞাৰ দ্বাৰাই। সংজ্ঞাৰ নিয়মসমূহ তৰ্কবিজ্ঞানত অধ্যয়ন কৰা, এই সংজ্ঞা বস্তুটো কি তাৰ নিয়মসমূহ অধ্যয়ন কৰা হয় কিন্তু তৰ্কবিজ্ঞানত, বুজিছে কথাটো? যিকোনো বৈজ্ঞানিক বিষয়ৰ ধাৰণাসমূহ সংজ্ঞাৰ দ্বাৰাই জনা যায়। এই সংজ্ঞাৰ নিয়মসমূহ, সংজ্ঞা কি, সংজ্ঞাৰ নিয়মসমূহ কি, তাক অধ্যয়ন কৰা হয় তৰ্কবিজ্ঞানত। গতিকে এই দৃষ্টিকোণৰ পৰা তৰ্কবিজ্ঞানৰ অধ্যয়ন লাভদায়ক। সৰ্বশেষ বিষয়টো হৈছে তৰ্কবিজ্ঞানৰ উপযোগিতাৰ ক্ষেত্ৰত সৰ্বশেষ কথাটো হৈছে নয় নম্বৰ, তৰ্কশাস্ত্ৰই আমাৰ সূক্ষ্ম বিচাৰ বৃদ্ধি পৰিশুদ্ধ কৰি দৰ্শন শাস্ত্ৰ অধ্যয়নৰ বাবে প্ৰস্তুত কৰি তোলে। আমি যদি তৰ্কশাস্ত্ৰ অধ্যয়ন কৰোঁ, মানে তৰ্কবিজ্ঞান অধ্যয়ন কৰোঁ, আমাৰ সূক্ষ্ম বিচাৰ বুদ্ধিক
পরিশুদ্ধ করে তর্ক বিজ্ঞানে। তার সূক্ষ্ম বিচার বুদ্ধিক পরিশুদ্ধ করে তর্ক বিজ্ঞানে আমাক দর্শন শাস্ত্র অধ্যয়নের বাবে প্রস্তুত করে তোলে। কিয় দর্শন শাস্ত্রর বিষয়সমূহ ইমানেই সূক্ষ্ম, বিচার বুদ্ধি অবিহনে সেই দর্শন শাস্ত্রর বিষয়সমূহ বুঝি পাওয়াটো সম্ভব নহয়। তা দর্শন শাস্ত্র অধ্যয়নের আগত সেই কারণে আমি দেখো উচ্চতর মাধ্যমিক তর্ক বিজ্ঞানখনকে অধ্যয়ন করবলৈ দিয়া হয়। কারণ তর্ক বিজ্ঞানখন অধ্যয়ন করিলে এইটো একটা মানসিক ব্যায়াম, আমি যিকোনো বিষয় সূক্ষ্মভাবে চিন্তা করবলৈ শিখো। আর তর্ক বিজ্ঞান অধ্যয়নের পিছত আমি যেতিয়া দর্শন শাস্ত্র অধ্যয়ন করিম, তেতিয়া দর্শন শাস্ত্রর সূক্ষ্ম বিষয়সমূহ যেনে আত্মা, পরমাত্মা, মোক্ষ ইত্যাদি বিষয়সমূহ বুঝাত সুবিধা হয়। সেই কারণে কোৱা হৈছে তর্ক বিজ্ঞানে আমার বিচার বুদ্ধি পরিশুদ্ধ করে দর্শন শাস্ত্র অধ্যয়নের বাবে প্রস্তুত করে তোলে। এইবোৰ বিষয়ে বিচার সঠিকভাবে তেতিয়া করা সম্ভব যদিহে আমার মস্তিষ্ক সেইদরে সুশিক্ষিত হয়। এনে শিক্ষা তর্ক বিজ্ঞান পাঠ করিলেহে লাভ করা যায়, বুঝছে? তো গতিকে দেখা যায়, এই গোটেইখিনি আলোচনার পৰা দেখা যায় যে মানব জীবনের জ্ঞানের ক্ষেত্র, জ্ঞান লাভের সকল স্তরতে তর্ক বিজ্ঞানের অধ্যয়ন অপরিহার্য। তর্ক বিজ্ঞান অধ্যয়ন করিলে আমি এইখিনি উপকার হয়, এইখিনি তর্ক বিজ্ঞানের উপযোগিতা। তো আজিলৈকে এইখিনিয়ে। তো পরবর্তী আন একটা ক্লাসত আমি তর্ক বিজ্ঞানের অন্যান্য বিষয়লে আলোচনা করি। যদি ভিডিওটো ভাল লাগে তেনেহলে ছাত্রছাত্রী সকলক কৈছো ভিডিওটো প্রত্যেক ছাত্রছাত্রী সকলের মাজত শেয়ার করিব, তেনেহলে সবে ক্লাসখিনি পাব। আৰু মোৰ ভিডিওটো ভাল লাগিলে, মোৰ যদি বাকি ক্লাসবোৰ চাব বিচাৰা তেনেহলে ইউটিউব চ্যানেল হেমন্তস ক্লাসরুম সাবস্ক্রাইব করে রাখব, অথবা ইউটিউব চ্যানেলত যদি অসুবিধা পায় তেনেহলে ফেসবুক পেজ হেমন্তস ক্লাসরুম বলে একটা ফেসবুক পেজ আছে, তাতো এই ক্লাসসমূহ আপডেট দিয়া আছে, সেই ক্লাসসমূহ তাতো চাব পাৰিব। হয় ইউটিউব চ্যানেল সাবস্ক্রাইব করব, নহলে ফেসবুক পেজ হেমন্তস ক্লাসরুম লাইক করব, ফলো করব, তেনেহলে সকল ক্লাস পাই যাব। বাস এইখিনিয়ে, ধন্যবাদ।